Asam হয় না কিনি explore Assam Balwa wari hit rock কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৰে ভালে আৰু মোৰটো ভালে একদম টিপটপ আৰু আমি আছো এতিয়া লাম্পি ৰোডত আপোনালোকক দেখাব চেষ্টা কৰিম নতুন জায়গা আপোনালোকেও দেখা নাই মই দেখিছো বাট মই আপোনালোকক দেখাম ভালকে আৰু ইফালে হাই দিয়া এবাৰ আৰু এই পৰ্বত চাব লাগে থাকিব লাগিব এফালে ভাইতে নাইট ডিউটি কৰিলা মানে আমি ক'ত যাম এতিয়া নকবা আদিত সবে মুখ হাত ধুই আছে মানে এইখিনি জানে আৰু মানে এইখিনি আপোনালোকে যদি কি কয় কম্পাদুলি পাৰ হয় এইখিনি প্লেচ পাব আপোনালোকে আৰু ইয়াতে পিকনিক চিকনিক খাব পাৰে খাইছে তাৰমানে এই প্লেচবিলাক পেলাই থৈ গৈছে যোনটো কাম কৰিব নালাগে সেইটো কাম কৰি গৈছে মানুহে ইয়াতে ওচৰতে মানে এনেকুৱা এটা জেগা আছে যোনটো জেগা মানে প্ৰায় আমাৰ বকৰ মানুহে গমেই নাপায় মানে মই বকৰ মানুহ বুলি কৈছোঁ বিকজ মই যিহেতুকে বকৰে প্ৰায় মানুহে গম নাপায় তো সেইটো জেগা মই আজি এক্সপ্ল'ৰ কৰিব যাই আছোঁ আপোনালোকে সেইকাৰণে টাচত থাকিব জানিবৰ কাৰণে মানে জেগাটো কোনফালেদি আছে বা কেনেকুৱা জেগা সেইটো চাবৰ কাৰণে বাকী চবে লাম্পি যায় বা কি কয় নংচৈ যায় এই ৰাস্তাটো দি বাট কাৰণে আমি লাম্পি যাই নাপাওঁ আমি যোনটো জেগাত যাম লাম্পি নাপাওঁতে নোৱাপাৰা চক বুলি কয় চকতে আছে সেই বিশেষ জেগাখিনি তো চাই থাকক আপোনালোকে তো বিশাল ৱাটাৰ ক্ৰচিংটো পালোঁ তাৰমানে ডিষ্টাৰ্ব দিয়ে এইখিনি ৱাটাৰ ক্ৰচিঙে ডিষ্টাৰ্ব কৰে আৰু বিশেষ ইমান বেয়া ৰাস্তা নাই যিমানখিনি আমি আহিলোঁ অফ ৰোডিং বাকী মানে পাকি ৰাস্তাৰ পৰা অফ ৰোডিং কৰি আহিছোঁ আমি এইখিনি কিয়া কৰতা হে উঠিল ভালকে সুইচটো বন্ধ কৰ এইখিনি আমি ক্ৰছ কৰিব লাগিব এতিয়া তো আমাৰ বাইকখনে এইখন কি কৰি লৈ আহোঁ এতিয়া তাকে ভাবি আছোঁ এইখিনি ক্ৰছ কৰিব লাগিব উপায় নাই পথটো পাই গ'লোঁ বুলি ক'ব পাৰি আৰু বহুতখিনি অফ ৰোডিং আছিলে দেখুওৱা নহ'ল বাইক কিবাকৈ চলাই মই আহিলোঁ আৰু মানে তো কিবাকৈ আহি পালোঁ মানে যি ৱাটাৰ ক্ৰচিংখিনিতে ভিডিঅ'টো কৰিব পালোঁ আৰু তাৰপিছত নাপালোঁ আৰু ভিডিঅ'টো কৰিবৰ কাৰণে আহি পালোঁ এতিয়া অলপমান খোজকাঢ়িব লাগিব এইখিনি একদম সৰু ৰাস্তা ইফালে বাইক নাযাব আৰু তো ইয়াতে বাইক চাইক পাৰ্কিং কৰা গ'ল এতিয়া খোজকাঢ়িম আমি তো খোজকাঢ়ি মোটামুটি 500 মিটাৰমান খোজকাঢ়িলে আমি পাই যাম সেই জেগাটো মানে যোনটো জেগাত গৈ আছোঁ এতিয়া নটিচ দি থৈ দিছে মানে খোৱা দোৱা কৰি কেনে মানে বটল চটল ফাটাব দিয়া নাই সেইবিলাক মানা আছে সেইবিলাক আৰু যদি আহেও আপোনালোকে দিনৰ গধূলিৰ 6টাৰ আগতে যাব লাগিব 6টাৰ পিছত তাৰমানে ইয়াতে থকাটো মানা হয় তো সেই আৰু নটিচখন তো আগবাঢ়ো এতিয়া
গৈ আছোঁ এনেকৈ ভিডিঅ' চিডিঅ' কৰি নিদিয়ে কায়ো আপোনালোকে আহকচোন এনেকৈ সময় উলিয়াই কেতিয়াবা ছানডে ছেটাৰডে চাই এনেকুৱা জেগাত আহি চাওক আৰু ৰেকমেণ্ড কৰিছোঁ মই এইটো জেগাত আহিলে খুবেই আনন্দ পাব মানে কাৰণ কিয় অলপ চলপ ট্ৰেকিঙো হয় যোনে এডভেঞ্চাৰেছ মানুহ মানে এডভেঞ্চাৰ কৰি যোনে ভাল পায় সিহঁতৰ কাৰণে বেষ্ট আপোনালোকক মই এটা ৱাটাৰফল দেখাব আহিছোঁ মই ইয়াতে এইটো ৱাটাৰফলটো অলপ ওচৰত যাই কিনে দেখাব চেষ্টা কৰিম আপোনালোকক এটা ইমান ডাঙৰ ৱাটাৰফল মানে ওচৰতে আছে কি ধুনীয়া নহয়নে আপোনালোকে চিনেমা দ্বাৰে যায় ক'ৰবাত যায় আপোনালোকে বাট এই ৱাটাৰফলটো খুবেই ধুনীয়া মই ওপৰৰ পৰা দেখাই দিছোঁ এতিয়া এইটো দেখিলেনে কিমান বিশাল ৱাটাৰফল কি সুন্দৰ আহক আপোনালোকে ইয়াতে আহি কেনে এইবিলাক চাই যাওক এক্সপ্ল'ৰ কৰি যাওক এইবিলাক নতুন নতুন জেগা ইমান এক্সপ্ল'ৰ হোৱা নাই জেগাটো এতিয়াও সুন্দৰ জেগা মোৰ বেক চাইডে ৱাটাৰফল কেনেকুৱা লাগিছে জনাই দিব কমেণ্ট কৰি লাগিব মানে আচল ভিউটো চাবৰ কাৰণে বহুত ডেঞ্জাৰাছ ৰাস্তা দেই কিন্তু আহোঁতেও সাৱধান হিচাপে আহিব আপোনালোকে চাওক না এবাৰ শ্লিপ খালে গ'ল আৰু তলত গ'লে ইয়াতে আৰু কোনো বিচাৰি নাপায় আৰু ঐ বাহ একবাৰ শ্লিপ খালে তাপিলা ফাটি যাব তো পাই গ'লোঁ ওচৰৰ পৰা নাজাৰাটো চাবৰ কাৰণে সেইয়া নহয়নে একদম পুৰা লাজবাব কি সুন্দৰ জেগা ৱাও ৱাও লাগছি চাৰিদিকে ৱাও বঢ়িয়া কেনে লাগিল মজা না পানী শুকাইছে প্লাছ আৰু আমি আগতে আহাতে কিন্তু পানীটো লেতেৰা আছিল এতিয়া পানীটো ধুনীয়া পৰিষ্কাৰ হৈছে চাব পাৰে ওচৰত যাব পৰা কেপাচিটি ওপৰি এনেকৈ যাব লাগিব ন তো লেটছ গ' দেৰি নকৰোঁ যাব না ৱাই কিয় কিবা কাৰণ আচ্ছা স্লিপাৰী উঠি চালোঁ কাষ পালোঁ এতিয়া কি চেণ্ডেল জোতা ইয়াতে থৈ গৈছে ইয়াতে কোনফালে বা নামছে তাৰপিছত হা নামি গৈছে আচ্ছা তো মই চেণ্ডেল খুলি লওঁ জেগাটো আপোনালোকক দেখাবৰ কাৰণে তো এনেকৈ তাৰমানে যাব খুজিছিলোঁ এনেকৈ বাট নহয় বোলে ৰ'দটো এনেকুৱা আৰু ৰিটাৰ্ণ আহি আছে এতিয়া চবে Explore Assam, explore Assam. Assam है ना किनी? Explore Assam. Balwa wari hit rock.
একদম কাষত এতিয়া পুৰা কাষত আছো দেই এইখিনি মজা পাবৰ কাৰণে অলপটো কষ্ট কৰিবই লাগিব আপোনালোকে তো আহক আপোনালোকেও বালৱা ৱাৰি ৱাটাৰফল যদি এই জেগাটো ভিজিট কৰা নাই এবাৰো ভিজিট কৰি চাব বিৰাট ভাল হ'ব অলপ ট্ৰেকিং হয় বোলে এনেকৈ ওপৰতে আহিব লাগিব আপোনালোকে বাছ এইখিনি ফাইনেলি সেই তলৰ পৰা আহিলোঁ ওপৰত বহুত কষ্ট বিৰাট স্লিপ মানে বিৰাট স্লিপাৰী পাথৰবিলাক তো যিয়ে নহওক আহি পালোঁ আমি আৰু এই ৱাটাৰফলটো চোৱা সৌভাগ্য হ'ল আৰু এই ৱাটাৰফলটো হ'ল বালৱা ৱাৰি ৱাটাৰফল ইমান নকওঁ একদম ফেফনি উঠি গৈছে ধন্যবাদ ভিডিঅ'টো এতিয়ালৈকে চাই থকাৰ কাৰণে যদি ভিডিঅ'টো অলপ চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰি দিব আৰু যদি ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ দিব ভাল লাগিব লগ পাম বেলেগ এটা ভিডিঅ'ত টিল দেন বাই বাই ফ্ৰম বালৱা ৱাৰি ৱাটাৰফল বাই বাই